Durga Puja. Friends, mur channel lo bahut bahut swagatam janaisu aru mur channel lo khala pura Durga Puja hokoluke ubesa jasilu aru moi aisu aji Johat town or mane protiru mondop dekhable chesta korim aru moi bortoman Lahoti puja mondop pondote asu Lahoti ma Durga puja mondop eya এতিয়া আইছো মই জেপিয়ার থানা রোডত চাম সব মানুহ কিমান হৈছে টাউনৰ আজি ফার্স্ট ডে খুব মানুহ বহুত বেছি দেখিবলৈ পোৱা গৈছে বলগিতে যাও জেপিয়ার পূজা মণ্ডপ চাবলৈ ইয়া দেখিছে দুফালে দুটা মূৰ্তি নো মাস্ক নো এন্ট্রি বলো গিতা লাহে লাহে হুমাই যাও ভিতরলে রাস্তার মাঝে বহুত ধুনিয়া ফুল রুই লাইটিং দিছে আৰু যদি মোৰ ভিডিওটো চাই ভাল লাগে এটা লাইক কৰিব আৰু যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি লব আৰু বেল আইকনটো বজাই দিব যেতিয়া মোৰ পিছলে আৰু ভিডিও বিলাক পাই থাকিবলে এয়া জেপিয়ার পূজা মণ্ডপ বহুত ধুনিয়াকে আজিছে মা দুর্গার পূজা মণ্ডপ সব মই আছো এতিয়া বর্তমান পূজা মণ্ডপৰ ফ্রন্টত আৰু ভিতৰলৈ যাও বলক এতিয়া বর্তমান জেপিয়ারৰ মণ্ডপ চালো আপোনালোকক দেখালো আৰু মণ্ডপ দেখাবলৈ চেষ্টা কৰিম এতিয়া যাওঁ মই থানাৰ ৰোড দেখাবলৈ মণ্ডপ গ'লো এতিয়া গৈ আছো মই থানা ৰোডলৈ খোজকাঢ়ি এমন লাগি গৈছে কাৰণ বাইক সোমাবলৈ দিয়া নাই সেইকাৰণে খোজকাঢ়ি বহুত ভাগৰ লাগি গৈছে বলক থানা ৰোড এইফালে এটা মূৰ্তি আছিলে প্লিজ মেইনটেইন কোভিড প্ৰটিকল বা এয়া আৰক্ষী চকী জেপিয়াৰ চাৰিআলি এতিয়া যাওঁ বলক থানা ৰোড থানা ৰোডত দুটা মণ্ডপ সাজিছে বলক যাওঁ থানাৰ ৰোডৰ মণ্ডপ দেখিলে আৰু এতিয়া গৈ আছো অলপ আগলৈ আৰু এটা মণ্ডপ আছে বলক চব থানাৰ ৰোডৰ হৰিসভা পূজা মন্দিৰ বহুত ধুনীয়াকৈ সাজিছে মন্দিৰ মা দুৰ্গাক
পূজা মন্দিরৰ পৰা উলালো লাই এতিয়া আৰু গৈ আছো নেক্সট প্লেস অলপ ভিডিওটো চাই থাকো খুজকাৰি খুজকাৰি ভাগৰ লাগিলে এতিয়া মই লৈছো কিবা খাবলে এয়া ৰাজপুতনা ফ্ৰণ্টৰ পাইছোহি বাইদেউ এতিয়া ৰাজপুতনা ভিতৰলৈ যাম বলক ভিতৰলৈ গৈ থাকোঁ ৰাজপুতনা ভিতৰলৈ সোমাইহি এইখন আইচক্ৰীম দোকান জুচ চব আছে এতিয়া আমি খাম এতিয়া জুচ এইটো বিনাশ আৰু অবিনাশ খাই বৈ আজৰি এতিয়া ওলালো ঘৰলৈ বুলি কাৰণ বহুত কষ্ট হ'ল খোজকাঢ়ি খোজকাঢ়ি আজিলৈ ভিডিঅ'টো পূজা ইমানতে সামৰণি মাৰিলোঁ আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যিমান পাৰে এয়া ওলাইছোঁ আমি ঘৰলৈ আৰু চিনেমা পূজা মণ্ডপ দেখাই আছোঁ আপোনালোকক চিনেমাৰ পামগৈ অলপ পাছত যোৰহাট টাউনত আছোঁ অলপ স্কিপ কৰি দিছোঁ বিশাল চিনেমাৰা তিনিআলি পাইছোঁহি আৰু অলপ আছে দেখাইছোঁ চিনেমা তিনিআলি বৰ্তমান বন্ধ কৰিব হ'ল কাৰণ মোৰ বহুত দেৰি হ'ল বন্ধ কৰিলে চাগে এয়া বন্ধ দেখিছে টিং লগাই থৈছে অ'কে বাই বাই আজি ভিডিঅ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ থেংক ইউ